যিহেতু অমানৱীয়ভাৱে এই বিজেপি চৰকাৰখনে বা হিমন্ত বিশ্ব শৰ্মাৰ চকীখন লোৱাৰ পিছৰে পৰা অসমৰ মুছলমানসকলক টাৰ্গেট কৰি অসমৰ মুছলমানসকলক অসমৰ মানচিত্ৰৰ পৰা তিল তিলকে মৃত্যুৰ মুখলৈ ঠেলি দি নাইকিয়া কৰাৰ যি ষড়যন্ত্ৰ ৰচনা কৰিছে, এই ষড়যন্ত্ৰ বন্ধ কৰাৰ কাৰণে আৰু যিসকল উচ্ছেদিত কৰিলে তেওঁলোকক পুনৰসংস্থাপন আৰু যিসকলক ইতিমধ্যে উচ্ছেদৰ নোটিছ দিছে তেওঁলোকক পুনৰসংস্থাপন কৰি পেলাই উচ্ছেদ কৰক, এই দাবীৰে আমি জনতাৰ প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। চৰকাৰে যদি মুছলমানসকলক টাৰ্গেট কৰি এই বলজুজাৰ যি মানে সংস্কৃতি বন্ধ নকৰে আৰু অসমৰ মুছলমানসকলক যদি তেওঁ যিখিনি ন্যায় যিখিনি সংবিধানে অন্য বস্ত্ৰ বাসস্থানৰ অধিকাৰ দিছে সেই অধিকাৰখিনি যদি নিদিয়ে তেনেহ'লে আমি পৰৱৰ্তী পৰ্যায়ত ভয়াৱহভাৱে নিজৰ অধিকাৰৰ বাবে দিছপুৰ যাত্ৰা আৰম্ভ কৰিম আৰু ইয়াৰ বাবে যদি কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তেনেহ'লে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জগৰীয়া হ'ব। গতিকে মই স্পষ্ট ভাষাত কৈছোঁ এই আন্দোলন চলিছে আৰু অধিক ভয়াৱহভাৱে চলিব, প্ৰয়োজনত ৰাস্তা অৱৰোধ, ৰেলপথ অৱৰোধ, অসম বন্দৰৰ দৰে কাৰ্যসূচী আমি গ্ৰহণ কৰিম আৰু আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ যিসকল বিৰোধী দল আছে, বিভিন্ন ৰাজনৈতিক দল আছে, তেওঁলোকক আমি সাক্ষাৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে অসমৰ মুছলমানসকলক ধ্বংস কৰাৰ কাৰণে অসমৰ মুছলমানসকলক টাৰ্গেট কৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এনেকুৱা নিৰ্মম অত্যাচাৰ চলাইছে। গতিকে সকলোৰে সহযোগিতা আমি বিচাৰিছোঁ, এই সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানুহ হৈ নিৰ্দয় নহয় মানে অমানৱীয়ভাৱে এই মানুহখিনিৰ ওপৰত এনেকুৱা আক্ৰমণ কৰা বন্ধ কৰি দি অসমৰ এজন মুখ্যমন্ত্ৰী হিচাপে যি সংবিধানৰ শপত খাইছে সংবিধানৰ যি মৰ্যাদা ধৰি ৰাখি সকলোকে সমমৰ্যাদাৰ সমবিকাশ দি 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য লৈ যাওক, তাত আমাৰ ক'বলগীয়া নাই, সহযোগিতা থাকিব। কিন্তু মুখ্যমন্ত্ৰী যিসকল 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য কেতিয়াও নহয়, 35% বাদ দি হিমন্ত বিশ্ব শৰ্মা 50 বাৰ মুখ্যমন্ত্ৰী হ'লেও 5খন ৰাজ্যৰ ভিতৰত 5 নম্বৰত নহয়, তেওঁ শেষৰখন নম্বৰতে যাব পাৰিব, কিন্তু 1, 2, 3, 4, 5 যাব নোৱাৰে। গতিকে 35% বিশ্বাস আৰু আস্থাত লৈ এনেকুৱা বুলডুজাৰ নীতি আৰু এনেকুৱা হিংসাত্মূলক মানে কথাবিলাক পৰিহাৰ কৰি মুছলমান মানুহখিনিক আস্থা আৰু বিশ্বাসত লৈ যদি আগবাঢ়ে তেনেহ'লে মই ভাবোঁ যে অসমখন 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য হ'ব, অন্যথা মুখ্যমন্ত্ৰীয়ে কোনো সপোন কেতিয়াও পূৰণ নহয়। চাওক ইয়াত দেখিছোঁ যে গাঁও অন্তৰ সীমা নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণ ৰাজনৈতিক উদ্দেশ্যপ্ৰণীতভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইবোৰ কৰিছে, কাৰণ তেওঁ বৰ্তমান এনেকুৱা হৈছে, তেওঁ হিটলাৰী শাসন ব্যৱস্থা চলাই আছে, তেওঁৱেই ৰজা, তেওঁৱেই আইন, তেওঁৱেই কানুন, তেওঁৱেই আদালত, এইবিলাক হৈ তেওঁ ৰাজনৈতিক উদ্দেশ্যপ্ৰণীতভাৱে সংখ্যালঘুসকলক ৰাজনৈতিকভাৱে পংগু কৰিবৰ কাৰণে, সংখ্যালঘুসকলক অৰ্থনৈতিকভাৱে পংগু কৰিবৰ কাৰণে এফালেদি বুলডোজাৰ লগাইছে, এফালেদি অসমৰ মুছলমানক টাৰ্গেট কৰি উচ্ছেদ কৰি আছে, মাদ্ৰাছাবিলাক হেক কৰি দিবৰ কাৰণে তাৰ চেষ্টা কৰি আছে, আৰু আনফালেদি তেওঁ BTC অন্যান্য জেগাত সীমা নিৰ্ধাৰণ